ఉడమె మారిస సిగ్నల్ సిగ్నల్ তোর মরমে মারিছে সিগনেল মরমর শিখর তোকে লই বগাই যাম তোরে হাতে বগা বলে ভয় পিছলিব খুজিলে তই ধৰিবি খামুচি একেলগে পাৰে হম জীৱন একেলগে পাৰে হম জীৱন বৈতৰণী ৰে ছিগনেল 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 তই নামাৰিবি ৰে ছিগনেল বিখাব জানো চা তই আধাতে মৰম বাঢ়িলে বুক বিখাব জানো চা তই আধাতে পাৰে হম জীৱন বৈতৰণী একেলগে পাৰে হম জীৱন বৈতৰণী ছিগনেল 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 তয়ো নামাৰিবি ৰেড ছিগনেল বলিছে মোৰ দেৱ তই ঐ বুকুতে সোমালি তই বেয়াকৈ ফাগুন বলিছে মোৰ দেৱ তই বুকুতে সোমালি তই বেয়াকৈ পাৰে হম জীৱন বৈতৰণী একেলগে পাৰে হম জীৱন বৈতৰণী ৰে ছিগনেল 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 তই নামাৰিবি ৰে ছিগনেল ৰেড ছিগনেল ছংটোৰ কভাৰ কৰিছোঁ আমাৰ কোৰিঅ'গ্ৰাফাৰ বিৰাজ হুকা নমস্কাৰ মই কোৰিঅ'গ্ৰাফাৰ কৰিছোঁ আৰু মোৰ লগত ভাগ্যশ্ৰী বা আছে তাৰ আগৰ ভিডিঅ'টো টোৱাইলটো এই ভাগ্যশ্ৰী বাই মই কৰিছিলোঁ তাৰপিছত এইবাৰো কৰিছোঁ আশা কৰিছোঁ চবেই ভাল পাব এইফালে এয়া হৈছে টিনা বা আমাৰ ইয়াৰ আগৰ ভিডিঅ'টোতো আছে তাৰপিছত এইফালে পল্লৱী আগৰ পৰাই আছে এফালে মৌচুমী তাৰপিছত এয়া আমাৰ কুশল সৰু ভাইটি হয় তাৰপিছত ইয়াৰ নতুনকৈ আহিছে আজি ৰাজু ন ৰাজু তাৰপিছত এইফালে আমাৰ বিদিশা তাইৰো মানে আমাক হেল্প কৰিছে তাৰপিছত ইফালে আছে আমাৰ মোৰ দাদা হয় নিজৰ নমস্কাৰ নমস্কাৰ অভিজিৎ তাৰপিছত ইফালে ঘনদা মোৰ দাদাৰ লগৰ মানে মোৰ দাদাই হয় তাৰপিছত আকৌ এইটো আমাৰ চিন্তু
এতিয়া কালিলৈ যিহেতু বিশ্বকৰ্মা পূজা সবে আমি আমাৰ সকলো ফালৰ পৰা উইচ কৰিছোঁ হেপি বিশ্বকৰ্মা পূজা। শেয়াৰ এণ্ড ছাবস্ক্রাইব, শেয়াৰ এণ্ড ছাবস্ক্রাইব, শেয়াৰ এণ্ড ছাবস্ক্রাইব প্লিজ।